ভালপোৱাৰ ঠিকনা বিচাৰি। কথা স্বপ্ননীল সূৰ্য গগৈ, আবৃত্তি কংকন কাশ্যপ কলিতা। মোৰ অচিনাকি পৃথিৱীখনৰ এখনি চিনাকি মুখ তুমি, আৰু কলেজীয়া জীৱনৰ একমাত্ৰ সাক্ষী। যদিও এতিয়া আমাৰ সময়বোৰ ব্যস্ত, দুয়োৰে মাজত অৱস্থান দূৰত্ব যথেষ্ট। তথাপি আজিও যে আমি এক। মোৰ মেছেজ, তোমাৰ ফোন কল, মোৰ ভালপোৱা, তোমাৰ মৰম, মোৰ অনুভৱ, তোমাৰ শব্দ, দুয়ো যেন প্ৰতিদিনেই দুয়োৰে ওচৰত। তুমিয়ে এতিয়া মোৰ জীৱনৰ সোণালী যৌৱন, সৰিব খুজিও সৰি নপৰা এখিলা সেউজীয়া পাত। কলেজৰ দিনবোৰ যেতিয়া ৰোমন্থন কৰোঁ, তোমাক এবাৰ চোৱাৰ হেঁপাহত মোৰ মনটোৱে পাইচাৰি কৰে। এটাৰ পাছত আন এটা সপোনে থম ধৰি উঠে মোৰ হৃদয়। সঁচাকৈয়ে কি যে সংযোগ আছিল আমাৰ। আমি একেখন কলেজত নামভৰ্তি হোৱাটো, দুয়ো একেটা বিষয় নিৰ্বাচন কৰাটো, তোমাক লগ পোৱাটো, দেখি প্ৰেমত পৰাটো, এইবোৰেইতো একোটা সংযোগ। তুমি দূৰৈত থাকিলে ভাবোঁ, লগ পালে তোমাক বহুত কথা পাতিম, মনৰ কথা, হৃদয়ৰ কথা। কিন্তু লগ পালে দেখোন একো কোৱাই নহয়। এতিয়া প্ৰতিটো নিশা মই নজনাকৈ দুচকুত তোমাৰ সপোনবোৰে পা মেলি উঠে। আচলতে এয়া মোৰ দুখ নহয়, এয়া নিশাৰহে দুখ। তোমাৰ বেৰিয়া দাঁতৰ ফাকেৰে মৰা সেই অম্লান মধুৰ হাঁহিটিয়ে আজিও উজ্জীৱিত কৰি ৰাখে মোৰ হৃদয়ৰ অনুভৱৰ এজাৰ ৰঙী ছন্দ। তোমাৰ প্ৰত্যেকটো কথাই দি থৈ যায় মাতাল হ'ব পৰা কিছু অনুভৱ। যদিও শূন্যতাৰ ফুটপাত গছকি কংক্ৰিট মহানগৰীত সময় কটাওঁ, তথাপি তোমাৰ ভাৱত কবিতাৰ মজলিচ পাতোঁ প্ৰতিটো উজাগৰি ৰাতি। তুমি মোৰ মন, মগজুত, হৃদয়, শৰীৰ সকলোতেই কেৱল তোমাৰ অস্তিত্ব। এতিয়া মাতাল মই তোমাৰ ৰাগীত। তোমাক লৈ সপোন দেখাৰ বাবে কেৱল মোকেই জগৰীয়া নকৰিবা তুমি। তুমিয়েইতো বাৰে বাৰে আকুলতাৰে তোমাৰ হিয়াৰ কাষ চপাই অনা মোক। এতিয়া মোৰ আশাৰ ফুলনিত অংকুৰিত হ'ব ধৰিছে পাৰাপাৰহীন স্নিগ্ধ জোনাক। হৃদয়ে বিচাৰে ভালপোৱাৰ এক নতুন ঠিকনা। আহা আমি দুয়ো মিলি এখন নতুন প্ৰেমৰ পৃথিৱী সাজো, য'ত তুমি সেউজীয়াবোৰ আঁকিবা, মই নীলাবোৰত সিঁচিম জোনাকৰ হালধীয়া। প্ৰাণ খুলি হৃদয়ৰ সমস্ত আৱেগবোৰ ঢালি দিম তোমাৰ কোমল অন্তৰত। তুমি আৰু মই ৰামধেনু ৰঙি সপোন ৰচিম আকাশ লংঘি।